নমস্কাৰ দল সমজৰিছো নতুন এটা ভিডিঅ' যদি আপোনালোকৰ নিজৰ এখন দোকান আছে বা ওচৰৰ মানুহজনৰ কৰবা দোকান আছে তেতিয়ালে আপোনালোক খুব খবৰ যে আসাম গৱৰ্ণমেণ্টৰ ফালৰ পৰা এখন ফ্ৰী ৰেডিঅ' দি আছে কোভিড-19 ৰ বিৰুদ্ধে অৰ্থাৎ যদি আপোনালোকে দোকান বা যি কোনো সব আছে আপোনালোকৰ ৰিটেইলাৰ হওক যি কোনো আছে তেতিয়ালে আপোনালোকে যদি আপোনালোকে যে কোভিড-19 ৰ সকলোৰ নিয়ম নীতি মানি চলি আপুনি দোকানখন চলাই আছে হেনকা ধৰণৰ এখন প্ৰমাণপত্ৰ আসাম গৱৰ্ণমেণ্টৰ ফালৰ পৰা দি আছে বিনামূলীয়াকৈ আৰু এইখন আটাতকৈ সুবিধাজনক যে মোবাইলৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব তো কেনেকৈ আবেদন কৰিব সিম্পল প্ৰচেছ আজি ভিডিঅ'টো দেখম তাৰ ভিডিঅ'টো আৰম্ভ কৰি লৈছো apply কৰিব বাবে আপোনালোকে সিম্পলি নিজৰ মোবাইলৰ পৰা যিকোনো ব্ৰাউজাৰটা ওপেন কৰিব তাৰপিছত surakshastore.com বুলি সিম্পলি টাইপ কৰিব ডেসক্ৰিপচনত লিংকটো অটোমেটিক দিয়া আছে তলৰ ফাৰ্স্ট লিংকতে আপোনালোকে পাই যাব তো এনেকুৱা এটা ইন্টাৰফেস পাব যত আপোনালোকে বিনামূলীয়া এখন সাৰ্টিফিকেট লাভ কৰিব পাৰিব ইটোতে মই কৈ দিছো ইয়াত সাইন আপ প্ৰথম আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব একদম সিম্পল প্ৰচেছ মই দেখুৱাই দিছো প্ৰথম থাকিব যত আপোনালোকৰ সুৰক্ষা ই সফটৱেৰ কি লিখা আছে গম পাব তাৰপিছত ডাইৰেক্টলি সাইন আপ ফৰ সুৰক্ষা ষ্ট'ৰ ইনিশিয়েটিভ তাৰপিছত ইয়াত আপোনালোকৰ প্ৰথম আপোনালোকে নিজৰ নামটো লিখিব লাগিব যাৰ নামৰ আপোনালোকৰ দোকান বা ষ্ট'ৰটো আছে তাৰপিছত 10 ডিজিট মোবাইল নাম্বাৰটো টাইপ কৰিব লাগিব যেটো হ'ব লাগিব ভ্যালিড তাৰপিছত ইয়াত ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব ইংলিশ হিন্দি বাংলা বিভিন্ন ধৰণৰ আছে সিম্পলি আপুনি ইংলিশটো টাইপ কৰিব ষ্ট'ৰ নেম আপোনালোকৰ যিখন নেকি দোকান আছে সেইখনৰ নামটো ইয়াত সিম্পলি আপুনি বহাই দিব তাৰপিছত আপোনালোকৰ তলৰ ফালে থাকিব ষ্ট'ৰ টাইপ এই বিভিন্ন ধৰণৰ আছে কিষাণ খেতিয়কৰ কিবা যদি দোকান থাকে বা কেমিষ্ট ফাৰ্মাচী বা অন্যান্য যদি বেলেগ থাকে তেতিয়ালে আদাৰ্স সিলেক্ট কৰিব আৰু যদি সেলফ সাৰ্ভিস সুপাৰমাৰ্কেট আছে তেতিয়ালে তলৰ একদম লাস্ট অপশনটো ক্লিক কৰিব তো সিম্পলি মই ইয়াৰ আদাৰ্সত ক্লিক কৰি দিছো তাৰপিছত দিয়া আছে আৰু লিংকটো হোম ডেলিভাৰি তো আপোনালোকে কোভিড-19 ৰ বাবে আপোনালোকে হোম ডেলিভাৰি কৰে নেকি সুধিছে যদি কৰে তে ইয়েস কৰিব নাথাকিলে নো কৰি দিব সিম্পলি তাৰপিছত পিন কোড আপোনালোকে নিজেটো পিন কোড হেতু টাইপ কৰিব পিন কোডৰ পিছত থাকি আপোনালোকৰ সিটি টাউন বা সিটি বা টাউন তাৰপিছত ডিস্ট্ৰিক্ট ষ্টেট সিলেক্ট কৰিব তাৰপিছত কমপ্লিট এড্ৰেছ অফ ষ্ট'ৰ তো আপোনালোকৰ ইয়াত আপোনালোকৰ নিজৰ যি ষ্ট'ৰ অৰ্থাৎ যিখন দোকানখনৰ এড্ৰেছটো ফুললি লিখিব তাৰপিছত ইয়াত আছে আপোনালোকৰ তো যদিহে আপোনালোকৰ দোকানত কোনোবা লৰা বা ছোৱালী আছে কাম কৰা গৈ তেতিয়াহলে ইয়াত তলৰ যিটো এন্টাৰ মোবাইল ডিটেইলছ বুলি আছে তাতে আপোনালোকে সিলেক্ট কৰিব যত আপোনালোকৰ মোবাইল নাম্বাৰ বিলাক ইয়াত দিব লাগিব তাৰপিছত যদি ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে তেতিয়া ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহাই দিব সিম্পলি তাৰপিছত লাষ্টৰ যিটো অপচন আছে গেট ক্ৰেডিট নাও বুলি তাৰ অপচন ক্লিক কৰি দিম তেতিয়া এনেকুৱা এটা ইন্টাৰফেচ আহিব যত থ্যাঙ্কস ইউ বুলি সিম্পলি আপোনাৰ তলত যিটো অপচন আছে স্টাৰ্ট ইউৰ ট্ৰেইনিং নাও বুলি তাতে আপোনালোকে ক্লিক কৰি দিব তেতিয়া নেক্সট এটা পেজলৈ লোডিং হৈ যাব অটোমেটিকলি তো ওপৰ যিটো গেট সাৰ্টিফিকেট অপচন আছে তাৰ সাৰ্টিফিকেট অপচনটো আছে তাৰ মোবাইল নাম্বাৰটো শো কৰিব তাৰপিছত ইয়াত আপোনালোকে নিজৰ ফাৰ্স্ট নেমটো লিখিব লাগিব ইয়াত ফাৰ্স্ট নেম আছে আৰু লাস্ট নেমটো আপোনাৰ ষ্ট'ৰ মেনেজাৰখনৰ যিটো নাম তেওঁৰ ফুল নামটো ইয়াত টাইপ কৰিব তাৰপিছত নেক্সট অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত নেক্সট অপচনত ক্লিক কৰি দিব নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে নিজৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এটা ওটিপি যাব যেটো আপোনালোকে ইয়াত এন্টাৰ ওটিপি টাইপ কৰিব তো সিম্পলি ওটিপি আহালৈকে অলপ ওয়েট কৰিব ইয়াত সেকেন্ড থাকিব 1 মিনিটৰ ভিতৰত ওটিপি আহি যাব নিজৰ মোবাইলত তো সিম্পলি ভেৰিফাই অপচনত ক্লিক কৰি দিব ওটিপিটো যদি আপোনাৰ কাৰেক্ট হয় তেতিয়া ভেৰিফাই হৈ যাব তাৰপিছত নেক্সট এটা ইন্টাৰফেচ পাব অলপ লোডিং হ'ব লোডিং লোৱাৰ পাছত আপোনালোকে ওটিপি তো ইন প্ৰচেছ দেখুৱাই আছে ওপৰত চাব ইন প্ৰচেছ বুলি লিখোৱা আছে তো সিম্পলি ইয়াত তিনিটা লেসন পাব এই লেসন গটা আপোনালোকে স্টার্ট কৰিব লাগিব তো সিম্পলি প্ৰথম যেটো আছে লেসন ইয়াত স্টাৰ্ট অপচন আছে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত অলপ লোডিং ল'ব লোডিং লোৱাৰ পাছত অলপ ওয়েট কৰিব আপোনালোকে তেনেকুৱা ইন্টাৰফেস পাব যত আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব লাগিব ইয়াত 3 মিনিট 40 সেকেন্ডৰ ভিডিও এটা আছে তো সিম্পলি সকলোলে ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ পাছত ইয়াত যেটো কাখল পৰে কাৰ্চিন এটা আছে তাৰ ভিডিও কমপ্লিট অপচন এনেকুৱা টাইপ কৰিব সিম্পলি আপোনালোকে ফিনিশ লেসন ওপৰত আছে অপচনটো তো ফিনিশ লেসনৰ ওপৰত ক্লিক কৰি দিব লোডিং ল'ব তো এনেদৰে নেক্সট ইন্টাৰফেস আহিব যত স্টাৰ্ট অ্যাসাইনমেন্ট অপচনত ক্লিক কৰি দিব আপোনালোকে তো গ্ৰেটিং ইয়ৰ অ্যাসাইনমেন্ট আহি যাব ইয়াত এটা দুটা কোৱেশ্চন থাকিব দুটা কোৱেশ্চন তো সিম্পলি আপোনালোকৰ ৰাইট আনসাৰটো ক্লিক কৰিব ইয়াত সময় থাকিব যি ৰাইট আনসাৰটো ক্লিক কৰি আপোনালোকে নেক্সট অপচনত ক্লিক কৰি দিব তো ইয়াত আৰু এটা অপচন আছে তাৰপিছত সিম্পলি এনেদৰে দুটা কোৱেশ্চন আছে সাবমিট অপচন ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেচ আহিব ইয়েস কৰি দিব আপোনালোকে সিম্পলি ইয়েস কৰাৰ পাছত আপোনালোকে অলপ লোডিং ল'ব তেনেদৰে দেখুৱাইছে 50% তো সিম্পলি তলফালে নেক্সট অপচন ক্লিক কৰি দিব নেক্সট অপচন ক্লিক কৰাৰ পাছত অলপ লোডিং ল'ব লোডিং দৰ পাছত যেটা আপোনালোকৰ সেকেন্ড লেসন অৰ্থাৎ তিনিটা লেসন আছে ইয়াৰ 2 নম্বৰ লেসনটো আপোনালোকৰ ৰিডাইৰেক্ট হৈ যাব অটোমেটিকলি তো এনেদৰে দেখা পাইছে আপোনালোকে ফাৰ্স্ট লেসনটো কমপ্লিট হৈছে তো সেকেন্ড লেসনটো আপোনালোকে কমপ্লিট কৰিব লাগিব তাৰ পিছত থাৰ্ড নম্বৰ লেসনটো একে সিম্পল প্ৰচেছৰ স্টাৰ্টত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যেটো নেকি ভিডিওটা ওপেন হ'ব ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ পিছত কাৰ্চিনত টাইপ কৰিব কাৰ্চিনত টাইপ কৰাৰ পাছত দুটা কোৱেশ্চন থাকিব যিকোনো আনসাৰ দুটা সিলেক্ট কৰি আপোনালোকে সাবমিট অপচন ক্লিক কৰিলে আপোনালোকৰ গোটেই লেসন কমপ্লিট হৈ যাব তো এনেদৰে তিনিটা লেসন কৰি ল'ব মই ভিডিওটো অলপ স্কিপ কৰি দিছো বাৰু तो जितना आपलोग तीनों टा ऑप्शन क्लिक करेगा तुरंत तो लाइसेंस जितना कंप्लीट करेगा एंड इधर फिनिश ऑप्शन था गिबो तो सिंपली ऊपर स्क्रॉल डाउन करके देखिबो जो डाउनलोड साइडर ऑप्शन दिया था देखो ऐसे तो सिंपली आपने की करबो डाउनलोड साइडर ऑप्शन क्लिक कर दिबो यात स्टोर नेम तो आपन एंटर करबो লাগিব নিজৰ जिটো स्टोर नेम আছে তা सिंपली एंटर কৰি লব तो सिंपली एंटर কৰাৰ পাছত सबमिटত ক্লিক কৰি দিব सबमिटত ক্লিক কৰাৰ পাছত লোডিং লব তিনিটা ডট এনেকৈ অহা যা কৰি আছে তো এন্ডৰ লোডিং লোৱাৰ পাছত নেক্সট হে ইন্টাৰফেসটো আহি যাব তো सिंपली ডাউনলোড সাৰ্টিফিকেট অপশন ক্লিক কৰিলে আপোনালোকৰ সাৰ্টিফিকেট অটোমেটিক ডাউনলোড হৈ গৈছে তো सिंपली সাৰ্টিফিকেটখন মই দেখুৱাই দিছো কেনেকুৱা সাৰ্টিফিকেট হ'ব আপোনালোকৰ তেনুকা আজি ডেটটো থাকিব ইয়াত সাৰ্টিফিকেট যাৰ নামত বনাইছিল তেওঁলোকৰ নামত থাকিব আৰু লগতে আজি ডেট লিখা থাকিব আৰু এনেদৰে সাৰ্টিফিকেটখন আপোনালোকে দেখিব হ'ব এনেকুৱা ধৰণৰ সাৰ্টিফিকেট তো ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু যদি কিবা নোৱাৰা প্ৰবলেম থাকে এই ভিডিওটোৰ ওপৰত তেতিয়ালে কমেন্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ।